এবিধ দুষ্প্রাপ্য নাহৰ ফুটুকী বাঘৰ প্ৰজাতি। দেখিবলৈ ই ধোঁৱা বৰ্ণীয়া তথা ধূসৰ। কাষৰীয়া ৰাজ্য নাগালেণ্ডত পোৱা গৈছে এই বাঘবিধৰ প্ৰজাতি। নাগালেণ্ডৰ ভাৰত ম্যানমাৰ সীমান্তমূৰীয়া থানামিৰ নামৰ গাঁওখনৰ সমীপৱৰ্তী এখন পাহাৰীয়া অৰণ্যত এই বাঘবিধক প্ৰত্যক্ষ কৰা হৈছে। ক্লাউডেড লিওপাৰ্ড নামেৰে পৰিচিত এই দুষ্প্রাপ্য বাঘটো সাধাৰণতে মুকলিভাৱে ঘূৰা ফুৰা নকৰে। সেয়ে এতিয়ালৈ বিজ্ঞানীসকলে বাঘবিধৰ সন্দৰ্ভত বিশেষ অধ্যয়ন কৰিব পৰা নাই। নাগালেণ্ডত প্ৰত্যক্ষ কৰা বাঘবিধৰ ওপৰত দিল্লীস্থিত সংস্থা ৱাইল্ডলাইফ প্ৰটেকচন ছচাইটি অফ ইণ্ডিয়াই গৱেষণা আৰম্ভ কৰিছে। শেহতীয়াকৈ সংস্থাটোৱে কেট নিউজ নামৰ বন্যপ্ৰাণী সংৰক্ষণ সম্পৰ্কীয় আন্তৰ্জাতিক পত্ৰিকাত এটা গৱেষণামূলক প্ৰতিবেদন প্ৰকাশ কৰিছে। গৱেষকসকলে জনাইছে তেওঁলোকে কমেও দুটা প্ৰাপ্তবয়স্ক আৰু দুটা পোৱালী বাঘ দেখা পাইছে। ইয়াৰ উপৰিও অঞ্চলটোত তেওঁলোকে কলা ভালুক থলুৱা বান্দৰৰ প্ৰজাতিও দেখা পাইছে। আনহাতে 3,700 মিটাৰ উচ্চতাৰ অৰণ্যখনত এই বাঘবিধক দেখা পাই গৱেষকসকল স্তম্ভিত হৈ পৰিছে। ইয়াৰ কাৰণ হৈছে সাধাৰণতে চিৰসেউজ বৰ্ষাৰণ্যতহে বাঘবিধ অভ্যস্ত বুলি জনা যায়। মূলতঃ ইণ্ডোনেছিয়াৰ বৰ্ষাৰণ্যসমূহ আৰু হিমালয়ৰ দাঁতিকাষৰীয়া অঞ্চলসমূহত এই প্ৰজাতিটো পোৱা যায়। বাঘবিধে ওখ ঠাই বগোৱাৰ ক্ষেত্ৰত পাৰদৰ্শী বুলি বিজ্ঞানীসকলে কয়। নাগালেণ্ডত লাভ কৰা নাহৰ ফুটুকী বাঘটোক স্থানীয় লোকসকলে খেফাক বুলি কয়। তাৎপৰ্যপূৰ্ণভাৱে অঞ্চলটোত এই বাঘবিধৰ বাদে আন কোনো প্ৰজাতিৰ বাঘ নাই। ইয়াৰ পূৰ্বে এই বাঘবিধক ছিকিম, ভূটান আৰু নেপালৰ পাহাৰীয়া অঞ্চলত দেখা পোৱা গৈছিল বুলি গৱেষকসকলে জনাইছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।